গেমন ইণ্ডিয়াৰ কাণ্ডজ্ঞানহীনতাৰ আৰু সন্ত্ৰাসৰ বাবেই মহানগৰীত বিধ্বস্ত হৈছিল কেইবাটাও পৰিয়াল। যোৱা চাৰিদিন পূৰ্বে মহানগৰীৰ খাৰঘুলি অঞ্চলত গেমন ইণ্ডিয়াৰ পাইপৰ যি পানীৰ সন্ত্ৰাসত কেইবাটাও পৰিয়াল গৃহহীন হৈ পৰিছে, এগৰাকী মহিলা মৃত্যুমুখত পৰিছে। আৰু সেয়া মোৰ পিছফালে দৃশ্যাৱলী, সেয়া গেমন ইণ্ডিয়াৰ যি পানীৰ পাইপৰ আতংকই কেইবাটাও পৰিয়াল গৃহহীন হৈ পৰিছে। ঘৰ দুৱাৰ যান বাহন সকলো উটুৱাই লৈ গৈছিল গেমন ইণ্ডিয়াৰ পানীয়ে। আৰু গেমন ইণ্ডিয়াৰ যি পানী প্ৰায় 60 মিটাৰ উচ্চতালৈ গৈছিল। যোৱাৰ ফলতেই ঘৰ দুৱাৰ সকলো উটুৱাই লৈ গৈছে। গাড়ী মটৰচাইকেল সকলো গেমন ইণ্ডিয়াৰ পানীৰ সৈতে উটুৱাই লৈ গৈছিল। আৰু মহানগৰীৰ এক খাৰঘুলি অঞ্চলতে আমি উপস্থিত আছোঁ আৰু সেয়া আপোনালোকে দেখিবলৈ পাইছে, যি ঘৰ দুৱাৰ সকলো তচনচ হৈ পৰিছে। কিন্তু ইয়াৰ পিছতেই যি স্থানীয় বিধায়ক বা অসম চৰকাৰে যি ঘৰ দুৱাৰ বিধ্বস্ত হোৱা পৰিয়াললৈ 1,20,000 টকাৰ সাহাৰ্য ঘোষণা কৰিছিল। কিন্তু এতিয়া প্ৰশ্ন হৈছে, সাহাৰ্য ঘোষণা কৰিয়ে সীমা হাত সাৰিব নেকি চৰকাৰে? 1,20,000 টকাৰে কেৱল কথাত ফুলজাৰি মৰা কথা যেনে নাইবা চকলেট ললিপপ দিয়াৰ দৰে কথা হৈছে। কাৰণ 1,20,000 টকাৰে এটা ঘৰ পুনৰ মেৰামতি কৰা অসম্ভৱ, যিহেতু অসম্ভৱ। আৰু গতিকে দুৰ্ভগীয়া পৰিয়ালখিনিৰ ওচৰলৈ এতিয়া মাত মাতিবলৈ নাইবা সাহাৰ্য ঘোষণা কৰিবলৈ স্থানীয় বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য সময় পোৱা নাই। ঘটনাৰ এদিন পিছতে চৰকাৰৰ বিষয়া তথা মন্ত্ৰীসকলে সাৰ পাইছিল আৰু খাৰঘুলি অঞ্চললৈ আহিছিল। কিন্তু সেইদিনাৰ পৰাই এতিয়ালৈকে খাৰঘুলি জয়পুৰ অঞ্চলৰ যি স্থানীয় ৰাইজে কিন্তু এতিয়ালৈকে কোনো বিধায়ক নাইবা মন্ত্ৰীৰ কিন্তু মুখ দেখা নাই। কেৱল সাহাৰ্য ঘোষণা কৰি আহিল আৰু সাহাৰ্য ঘোষণা কৰি গুচি গ'ল। আৰু গেমন ইণ্ডিয়াৰ যি সন্ত্ৰাসৰ ফলত এই আটাইবোৰ বিধ্বস্ত হৈ পৰিছিল। কিন্তু এক প্ৰকাৰে চৰকাৰে 1,20,000 টকাৰ সাহাৰ্য ঘোষণা কৰিছিল। কিন্তু সাহাৰ্য ঘোষণা কৰিয়ে এতিয়া কিন্তু চৰকাৰে দায়িত্ব হৰা যেন দেখা গৈছে। আৰু মহানগৰীৰে যি বিধ্বস্ত অঞ্চলত আমি উপস্থিত আছোঁ আৰু আমি স্থানীয় ৰাইজৰ সৈতে কথা পাতিছোঁ আৰু কথা পাতি গম পাইছোঁ যে চৰকাৰে কেৱল 1,20,000 টকাৰ পেকেজ নাইবা সাহাৰ্য ঘোষণা কৰিছে। কিন্তু এতিয়া স্থানীয় ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে, 1,20,000 টকাৰে তেখেতসকলে যি বিধ্বস্ত ঘৰবিলাক পুনৰ মেৰামতি কৰা সম্ভৱ নেকি? আমি এজন স্থানীয় ৰাইজৰ সৈতে কথা পাতিছিলোঁ আৰু তেখেতে কৈছে যে চৰকাৰে তেখেতসকলক কেৱল ললিপপ দিছে, চকলেট খুৱাইছে তেখেতসকলক সাহাৰ্যৰ নামত। আৰু কিমান দিনলৈ এনেদৰে গেমনৰ সন্ত্ৰাস চলি থাকিব? কাৰণ খাৰঘুলিৰে পানীৰ যি আতংকৰ পিছতে কালি দেখা গৈছে যে মহানগৰীৰ মালিকত পুনৰ গেমন ইণ্ডিয়াৰ পানীৰ পাইপ ফুটিছিল। আৰু অনুৰূপ ঘটনা আৰু কিমান দিনলৈ সংঘটিত হৈ থাকিব, কেতিয়া সাৰ পাব গেমন ইণ্ডিয়া? কাৰণ গেমন ইণ্ডিয়াৰ এই সন্ত্ৰাসৰ ফলতে কিন্তু খাৰঘুলিৰে 16 টকা পৰিয়াল গৃহহীন হৈ পৰিছে। গৃহহীন হৈ পৰাৰ লগতে এগৰাকী মহিলাও কিন্তু মৃত্যুমুখত পৰিছে। আৰু বৰ্তমান আমি আপোনালোকক এই দৃশ্যাৱলী দেখুৱাই আছোঁ খাৰঘুলিৰে জয়পুৰ অঞ্চলত আমি উপস্থিত আছিলোঁ। কিদৰে গেমন ইণ্ডিয়াৰ সন্ত্ৰাসত বিধ্বস্ত হৈ পৰিছে কেইবাটাও পৰিয়াল। ইতিমধ্যে এই পৰিয়ালসকলে এতিয়া আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে, জয়পুৰৰ প্ৰাথমিক বিদ্যালয়ত তেখেতসকলে আশ্ৰয় লৈ আছে। কিন্তু কিমান দিনলৈ তেখেতসকলে এনেদৰে শিবিৰ পাতি আশ্ৰয় লৈ থাকিব, সেয়া বৰ্তমান সময়ৰ এক ডাঙৰ প্ৰশ্ন।